পিছদিনা ৰাতিপুৱা চেনি নোহোৱা ৰঙা চাহ এবাটি আগবঢ়াই দীননাথৰ মাকে তাক কৈছিল, ল'ৰাই দেশৰ কাৰণে ওলোৱা বুলি কলত আমি তাক যাবলৈ দিলোঁ। কিন্তু তহঁতেনো কি বিচাৰিছ? আমি দেখোন ভালকৈ বুজিকে পোৱা নাই। আমাৰ মানুহে জীৱনত তেলৰ পুঙো দেখা নাই, চাহ বাগিচাও দেখা নাই। গতিকে সেইবোৰ কিবা শোষণৰ কথা কৈ থাকিলে মানুহে কি বুজিব? কথাবোৰ আমি বুজি পোৱাকৈ ক'লেহে মানুহ তহঁতৰ লগ লাগিব। তহঁতি দেশ স্বাধীন কৰিলে আমাৰ মোগেশ্বৰতে মাটি পাবনে? তেজ খোৱা মহাজনকেইটাৰ শাস্তি হ'বনে? খহনীয়া বন্ধ কৰিব পাৰিবিনে? কথাবোৰ তেনেকৈ বুজালেহে আমি বুজি পাম। তাকে নকৰি তহঁতে আকৌ কি চাহ তেলৰ কথা কৈ থাক? Yandabu, a small Burmese village. The day is 24th of February 1826. The Treaty of Yandabu between the Burmese and the British decides the fate of Assam, a hitherto sovereign region ruled by the Thai Ahoms for six centuries. The valley of Borluit thus comes under the rule of the British Crown. He was born on the very same day, some 135 years later, in Shillong, Assam's former capital. A person who gave a voice to countless numbers of those who had been made dumb by the fear of the gun and state power. This is the tale of a certain Parag Kumar Das. Parag, who died telling the world his homeland's tale, our tale. আমি তেতিয়া শ্বিলঙৰ বিষ্ণুপুৰত থাকোঁ। তেওঁ বিষ্ণুপুৰত জন্ম হ'ল নাৰ্ছিংহোমত 1961 চনৰ 24 ফেব্ৰুৱাৰী। তাৰ এবছৰ দুবছৰ পিছতে আমি গুৱাহাটীলৈ আহোঁ। এতিয়া পুলিচৰ চাকৰি বদলি হ'ল, আমি শিলপুখুৰীত থাকিবলৈ ল'লোঁ। তেতিয়াই তাৰ পঢ়া শুনা আৰম্ভ হ'ল চেনিকুটি স্কুলত। তাৰপিছত এম ই স্কুলত, এম চি এম ই উজান বজাৰ, তাত পঢ়িলোঁ। তাতো সেই ছিক্সলৈ পঢ়িলে, পঢ়ি সেয়া শিক্ষা সমাপ্ত কৰি কলগেট স্কুলত গ'ল। তাৰপৰা মেট্ৰিক দিলে আৰু মেট্ৰিকতো ফৰ্থ হ'ল আৰু চাৰিটা বিষয়ত লেটাৰ পাইছিল। কটন কলেজতো সি পি ইউ পাছ কৰিলে, চতুৰ্থ স্থান ল'লে। লৈ দুবছৰ পঢ়ি পি ইউ পাছ কৰি ষ্টিফেন্সত পঢ়িবলৈ গ'ল উচ্চ শিক্ষাৰ কাৰণে। আমিও ভাবিলোঁ উচ্চ শিক্ষা লৈ ইঞ্জিনিয়াৰ ডক্টৰ হ'ব, কিন্তু তাৰ জেদ মনোভাৱে ক'লেই নহয় মই আৰ্টছ ল'ম। তেতিয়া সি ষ্টিফেন্সৰ পৰা আৰ্টছ লৈ পাছ কৰিলে। অলপমান জেদিও আছিলে সৰুৰে পৰা, খোৱা বোৱাটো যিটো ভাল পায় সেইটো খায় আৰু মোৰ লগে লগে ফুৰে। আৰু মই চতুৰ্থ ল'ৰা বুলি পেলাই বা চাৰিটা ল'ৰা বুলি পেলাই বেছি তাক আদৰ কৰিছিলোঁ আৰু সেই আদৰে তাক ওপৰলৈ তুলি লৈ গ'ল। লৈ গৈ সি যিটো ভাল পায় তাকে কৰিলে। After graduating from St. Stephen's College, New Delhi, he moved to the prestigious Delhi School of Economics before securing a job in Punjab National Bank. He thereafter relocated to Assam to join in a high-ranking managerial position at the Guwahati Stock Exchange. But a job with an institution like the Stock Exchange was bound to produce great inner conflicts within him. The very structure he was a part of, he noticed, was responsible for the prevalent pauperism across Assam. There was a gradual disillusionment with the Indian state and its flawed nature of federalism. His fiery columns in Budbar and Agan, before moving to the Ohomia Protidin, attacked the structural problems of the Indian system on the lines of the hinterland deprivation thesis. এতিয়া জয়ন্ত বৰুৱাই এখন দৈনিক কাকত প্ৰকাশৰ কাৰণে প্ৰস্তুতি চলালে, তেওঁ মোক ক'লে যে এখন আৰম্ভ কৰিব লাগে, কি কৰা যায়। এতিয়া মই পৰাগ দাসক ক'লোঁ
যে আমি দৈনিক এখন কৰিম আপুনি কি কৰিব। ইতিমধ্যে যিহেতু মনৰ ভাৱ প্ৰকাশ কৰিছিলে তথাপিও মই তেওঁক কৈছিলোঁ যে ষ্টক এক্সচেঞ্জৰ ইমান ডাঙৰ চাকৰিত আমাৰ অসমীয়া ল'ৰা নাই, গতিকে তেনেকুৱা পদত থাকি তেওঁ এবাৰ চিন্তা কৰি লোৱা ভাল, আকৌ সাংবাদিকতাত সম্পূৰ্ণৰূপে লাগিবনে নালাগে। কিছুদিন চিন্তা কৰাৰ পিছত পৰাগ দাসে ক'লে যে নহয়, তেওঁ এই চাকৰি এৰিব আৰু সাংবাদিকতাত সম্পূৰ্ণকৈ লাগিব। তাৰপিছত তেওঁ অসমীয়া প্ৰতিদিনৰ কাৰ্যবাহী সম্পাদক হিচাপে যোগদান কৰিলে, মই সম্পাদক হ'লোঁ। তাৰপিছত আমাৰ এই আন্দোলন, আমাৰ এই গণতান্ত্ৰিক সংগ্ৰাম তীব্ৰৰ পৰা আৰু তীব্ৰতৰ হ'ল। চাৰিওফালে এটা এনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হ'ল যে তেতিয়া বিভিন্ন দল সংগঠনেও বুজি উঠিলে যে এই উগ্ৰপন্থী বিৰোধী অভিযান বা উগ্ৰপন্থী দমনৰ নামত বা আলফা দমনৰ নামত আৰম্ভ হোৱা অভিযান আচলতে এটা জাতিক নিঃশেষ কৰাৰ ষড়যন্ত্ৰ ইয়াত নিহিত হৈ আছে। কাৰণ তেওঁলোকে উগ্ৰপন্থী দমনৰ নামত ইতিমধ্যে বহু দল সংগঠনৰ মানুহক হত্যা কৰিছে, নিৰীহ মানুহক হত্যা কৰিছে, ধৰ্ষণ কৰিছে, ঘৰ জ্বলাইছে, সম্পত্তি নষ্ট কৰিছে, মহিলাৰ গাত হাত দিছে, ইত্যাদি নানান ধৰণৰ কথা। পৰাগ দাসে সাংবাদিকতাটোক এটা নতুন ধাৰা দিব, গতি দিব খুজিছিল যে সাংবাদিকতা মানে কেৱল খবৰ দি দিয়া বিষয় নহয়, অসমৰ গোটেই সম্পদৰ ওপৰত কৰ্তৃত্বটো ভাৰতৰ চৰকাৰে সাব্যস্ত কৰিছিল, তাক মুকলিভাৱে তেওঁ সমালোচনা কৰিছিল আৰু অসমৰ জনসাধাৰণে অসমৰ মাটি, ভূমি, পানী সকলো সম্পদৰ ওপৰত নিজৰ কৰ্তৃত্ব পোৱা উচিত বুলি যিটো ৰাষ্ট্ৰসংঘই সমৰ্থন কৰি আহিছে এইটোক তেওঁ সমৰ্থন কৰিছিল আৰু সেইটো ৰাইজক বুজাবলৈ চেষ্টা কৰিছিল। স্বাভিমানেৰে জীয়াই থাকিব পৰাৰ অধিকাৰটোৱে হ'ল মানৱ অধিকাৰ। I actually met Parag Das somewhere in 90, I think. It was a height of, you know, the army operations, counter-insurgency army operations. And the presence of the army in Guwahati was very much there, very terrifying. And I was in Assam, in Guwahati, doing a case of Naga villagers who had suffered during a counterinsurgency operation called Operation Bluebird. So, and I have been involved in fighting against, you know, had challenged Armed Forces Special Powers Act in the Supreme Court. The judgment had not come at that point. So I had talked to a journalist who we knew, Savita Goswami. She was working in the BBC. And I said, don't you think it's important that we have a Northeast presence in the High Court and say that this Armed Forces Special Powers Act, army atrocities are having in other parts as well. It doesn't undermine the struggle in Assam. And she said, of course it doesn't. And the person, the right person to talk to would be Parag. Parag aru ami kebajonu bondhu log lagi ekelage manobotikar khongram committee. সেই সমিতিটোৰ জন্ম দিছিলোঁ আৰু পৰাগৰ সেই সময়ত মানৱ অধিকাৰ লৈ তেওঁ ইমান বিচলিত হৈ পৰিছিল, বিশেষ মানৱ অধিকাৰ উলংঘনক লৈ, যে তেওঁ সেই এটা বিশেষ সময়ৰ লিখনিখিনি সম্পূৰ্ণৰূপে মানৱ অধিকাৰ উলংঘন আৰু ইয়াৰ বিভিন্ন দিশ সম্পৰ্কে তেওঁ লিখিছিলে। আৰু আমি যিবিলাক ৰিপৰ্ট প্ৰিপেয়াৰ কৰিছিলোঁ সেই ৰিপৰ্টবিলাকতো গোটেই মানৱ অধিকাৰ উলংঘনৰ ঘটনাসমূহ নথিবদ্ধ কৰা হৈছিল আৰু সেই লৈ আমি অসমৰ বাহিৰতো দিল্লীতো মানৱ অধিকাৰ উলংঘনৰ বিভিন্ন বিষয় সম্পৰ্কে আলোচনা কৰিছিলোঁ। আৰু এই গোটেই কথাখিনিত পৰাগ মূলতে মূল চালিকা শক্তি আছিল বুলি ক'ব পাৰি। He started writing prolifically during this period about the structure of internal colonialism within India. His celebrated scholarship included Rashtrodrohi Dinlipi, Swadhin Ahomor Orthoniti, Mukh Sadhinota Lage, Ami Ji Kotha Koisilu, and most prominently his most famous work, Sanglot Fenla. যেতিয়া তেওঁ ছেইণ্ট ষ্টিফেন্স কলেজত পঢ়ি থাকোঁতে লিখিবলৈ আৰম্ভ কৰিছিল, সেই সময়ত এজন ডেকা দেশপ্ৰেমিক পৰাগ দাস, উদাৰ গণতন্ত্ৰবাদী পৰাগ দাস, সেই পৰাগ দাসৰ বাবে ভাৰতবৰ্ষৰ আটাইতকৈ জনপ্ৰিয়, আটাইতকৈ আদৰ্শবাদী নেতা কোন আছিল? জৱাহৰলাল নেহৰু।
চীনৰ বিৰুদ্ধে পৰাগ দাসৰ সেই সময়ত লেখা ওলাইছিল। পৰাগ দাস বাকীবোৰ কলেজীয়া ছাত্ৰ ছাত্ৰী ষ্টিফেনছৰ নিচিনা ডাঙৰ কলেজত পঢ়া ছাত্ৰ ছাত্ৰীৰ দৰে প্ৰভাৱিত হৈছিল ভাৰতীয় তথাকথিত ভাৰতীয় জাতীয়তাবাদ, ভাৰতীয় উদাৰনৈতিক গণতন্ত্ৰৰ আদৰ্শৰে যিটো চৰকাৰী প্ৰচাৰ চলে সেইটোৰ দ্বাৰা প্ৰভাৱিত হৈছিল। আজি যদি বিচাৰ কৰি চাওঁ তেতিয়াহ'লে দুই ধৰণে আমি লিখাখিনি মূল্যায়ন কৰিব লাগিব। কিছুমান আছিল একেবাৰে সমসাময়িক ঘটনা, সেইবিলাকৰ হয়তো আজি বিশেষ তাৎপৰ্য নাই, কিন্তু সেই সময়ৰ ঘটনাৰ ৰেকৰ্ডস্বৰূপে পৰাগৰ সেই লেখাবিলাকৰ তাৎপৰ্য সদায় থাকিব। কিছুমান আছিলে দীৰ্ঘম্যাদী, যিবিলাক ৰাজনৈতিক বিষয়বিলাক, জাতীয়তাবাদ, জাতীয়তাবাদৰ বিভিন্ন প্ৰকাশ, এই কথাবিলাক পৰাগে আলোচনা কৰিছিলে। সেই লেখাবিলাকৰ কিন্তু গুৰুত্বৰ প্ৰাসংগিকতা আজিও আছে আৰু সি বহুদিনলৈকে সেইবিলাক চৰ্চাৰ বিষয় হৈ থাকিব। দ্য ইণ্ডিয়ান ৰুলিং ক্লাছ, হি আৰ্গিউড, ৱাজ অপেক টু দ্য স্পেচিয়েল ইণ্টাৰেষ্ট অফ মাইক্ৰ' নেশ্যনেলিটিজ লাইক দ্য এছামিজ। হি বিলিভড দ্যাট দে শুড বি এলাউড টু ডিচাইড দেয়াৰ ফেট as a distinct socio-political entity to keep alive their unique syncretic heritage, history and language. এই প্রথম প্রস্তাবটি হয়েছে আদি আর অসমবাসী আইজল জাতীয় আত্মনিয়ন্ত্রণের ন্যায্য অধিকার সাব্যস্তকরণের ভাবে শক্তিশালী গণসংগ্রাম গড়ে তোলার সিদ্ধান্ত লয়। আজির অভিবর্তনে আলফা আর বিএসএফক সংগ্রাম জাতীয়তাবাদী ধারা বলে স্বীকৃতি দিয়ে আর তেওঁলোকৰ ওপর বাহাল থাকা নিষেধাজ্ঞা প্রত্যাহারের দাবি জানায়। অভিবর্তনে দৃঢ়ভাবে মত প্রকাশ করে যে আলফা আর বিএসএফে তেওঁলোকৰ বক্তব্য শান্তিপূর্ণ আর গণতান্ত্রিকভাবে উত্থাপনের অধিকার পাওয়া উচিত আর সেয়ে রাষ্ট্রয় বিচ্ছিন্ন হওয়ার অধিকারক সাংবিধানিক অধিকার বলে স্বীকৃতি দিয়া উচিত। He involved us in the discussions and we had many discussions and debates. Then we used to also have discussions about these peace talks, because I think at that point already he had been approached by government, Union of India, would he help? And Sebastian and I felt that that being a mediator would put him in a very vulnerable position. So we warned him that don't take part in this as a mediator, be as independent journalist and provide them. Then Parag invited me to write a weekly column for his magazine, Budhwar, which I accepted. But I said that if I criticize Alpha, I hope Alpha won't kill me. I said it in a joke, but I also felt that I would like to be able to criticize. And I think that's really where I respected him. He said, no, you please do it. So I was writing weekly columns in Budhwar under my name. And in a sense, I was critical of the Alpha policies or say Alpha attitudes towards tribal people's movements. Because I felt that while there was Assamese nationalism, I could understand, sympathize, support, but I didn't like the Assamese chauvinism, and especially towards the Boro people. So he gave me the latitude, gave me would be a wrong kind of thing, but he accepted the criticism, and I was never attacked ever for writing that. Parag Dake moi ekmatro byakti lok paisu. যিয়ে অসমৰ সকলো জাতি জনগোষ্ঠীৰ অধিকাৰক সন্মান কৰিছিল, তেওঁ সকলো জাতি জনগোষ্ঠীৰ যি অভাৱ বা যি অনাধিকাৰ, শোষণ, নিষ্পেষণ, সেইবিলাক তেওঁ নিৰীক্ষণ কৰিছিল আৰু তেওঁ সকলো জাতি জনগোষ্ঠীৰেই যে নিজৰ প্ৰাপ্যখিনি পোৱাৰ অধিকাৰ আছে সেই কথা তেওঁ সন্মান জনায়, সকলোৱে পাব লাগে সেই কথা তেওঁ সদায় কৈছিলে। তেওঁ থিয় দিছিল যে সকলোৱে নিজৰ অধিকাৰ পাব লাগে আৰু সেইকাৰণে আমি অতি বিশ্বাসত তেওঁৰ লগত কাম কৰিব পাৰিছিলোঁ। তেওঁ আমাক বিশ্বাসত লৈছিল, আমি তেওঁক বিশ্বাসত লৈছিলোঁ। অৱশ্যে দুৰ্ভাগ্যজনকভাৱে সেই সময়ত যিয়ে মানৱ অধিকাৰৰ কথা কয়, যিয়ে আত্মনিয়ন্ত্ৰণৰ কথা কয়, তেওঁলোকক এই এণ্টি নেশ্যন বুলি ধৰা হৈছিলে। অথচ আমি জানো যে এতিয়া যিটো ডিক্লেৰেশ্যন অন ইণ্ডিজিনিয়াছ পিপলছ ৰাইট, তাত 3 নং আৰ্টিকলত লিখা আছে যে সকলো ইণ্ডিজিনিয়াছ লোকসকলৰ আত্মনিয়ন্ত্ৰণৰ অধিকাৰ আছে। কিন্তু সেই সময়ত
আমাক পরাগ দাক হোক বা আমাক সকলকে যিসকলে মানব অধিকারৰ কথা কৈছিল বা আত্মনিয়ন্ত্রণৰ কথা কৈছিল সকলোকে এন্টি নেশন বুলি ভাবি সরকারে বিভিন্ন ধরনের শাস্তিও প্রদান কৰিছিল। সমগ্র পৃথিবী জুড়ি পরাগ দাস কিন্তু এটা সময়ত কিছু কিছু মানুহ তেওঁক জানা হৈছিল আর সেই অস্তিত্ব তেওঁ যেটো গঢ়ি উঠিছিল যেটো স্বকীয়তা তেওঁ চরিত্র গঢ়ি উঠিছিল ভাবমূর্তি গঢ়ি উঠিছিল সেইটো আছিল যে পরাগ দাস এজন ক্ষুদ্র জনগোষ্ঠীসমূহৰ অধিকাৰৰ সপেক্ষে যুদ্ধ কৰা মানুহ আৰু সেইবাবে তেওঁ সকলো ৰকমৰ গণতান্ত্ৰিক পদ্ধতিৰ লগত জড়িত হ'ব খুজিছিল। যিটো সময়ত পৰাগ দাস অসমত আটাইতকৈ বিখ্যাত হৈছিল সেই সময়ছোৱাত অসমত ৰাষ্ট্ৰসন্ত্ৰাস চলিছিল, অত্যন্ত ভাবিব নোৱাৰাকৈ ৰাষ্ট্ৰই অসমৰ ওপৰত সন্ত্ৰাস চাপি দিছিল। তেওঁ কিছু উগ্ৰপন্থী সংগঠনৰ আদৰ্শত সমৰ্থন কৰি কিছু লিখামেলা কৰিছিল, একে সময়তে উগ্ৰপন্থী আদৰ্শৰ লগত যিবোৰ অতিৰঞ্জিত কাম কাজ তেওঁলোকে কৰিছিল যিবোৰ কৰাৰ প্ৰয়োজন নাছিল সেইবোৰৰ বিৰুদ্ধে সমালোচনা কৰি মাত মাতিছিল। যোৱা 40টা বছৰত ভাৰতীয় ৰাষ্ট্ৰতন্ত্ৰই গণতন্ত্ৰ আৰু সাংবিধানিক শাসনৰ নামত আমাৰ ওপৰত বিলখন নীতিলৈ যি ৰাজত্ব দাপি দিছে তাৰ পৰিণতি আমি আটাই ইতিমধ্যে বাস্তৱ জীৱনৰ পৰা প্রত্যক্ষ করেছে। আর এই লুণ্ঠন নীতিয়নের বিরুদ্ধে অসমবাসী রাইজে হয়ে শাসন জাপি দিলে এই রাষ্ট্রযন্ত্রই আমার আর্থ রাজনৈতিক অধিকার কাহিনীয় নহয় মানুষ হিসাবে সম্মান সহকারে জিয়াই থাকার ন্যূনতম অধিকারও এই রাষ্ট্রযন্ত্রই আজি আমার পৰা কাঢ়ি নিছে। গ্রামাঞ্চলত যে অবর্ণনীয় সন্ত্রাস চলিছে আমার আই ভনীর জীবন আর যৌবনক যেভাবে খেলা খেলা হয়েছে প্রতিবাদী যুবক সকলক শিয়াল কুকুরের যেভাবে হত্যা করা হয়েছে তার বিরুদ্ধে শক্তিশালী গণপ্রতিনিধি সংগ্রামের বাইরে আন কোনো বিকল্প নাই বলে মানব অধিকার সংগ্রাম সমিতিয়ে দৃঢ়ভাবে বিশ্বাস করে। এগারী বিশেষ মহিলা তেখেতৰ এগৰাকী এখন বিশেষ হোটেলৰ লগত মাটি পাৰি সম্পৰ্কীয় কিবা এটা কথাত কাজিয়া হৈছিলে। সেই ঘটনাটোৰ কথা লৈ মহিলাগৰাকীৰ মাক বায়েক আৰু এগৰাকী সৰু ছোৱালী তেওঁলোকৰ ঘৰতে থাকে তেনেকৈ এদিন ৰাতি তেওঁলোকক উঠাই লৈ গৈছিলে পুলিচে এই বিশেষ হোটেলৰ ফালৰ পৰা কিবা এটা ইংগিত পায় যে আমি দেখিলোঁ কথাটোতো খুব বেয়া হৈছে কোনো কাৰণ নাই একো নাই এগৰাকী নাৰীৰ অধিকাৰ ইমান বেয়াকৈ খৰ্ব কৰা হৈছে তেওঁ থকা ঠাইডোখৰ পৰা তেওঁ উলিয়াই লৈ গৈছে। ঠিক কৰিলোঁ মই আৰু অঞ্জলি দৈমাৰী তেতিয়া ইতিমধ্যে আমাৰ পৰাগৰ লগত আমি বহুত কাম কৰিছোঁ তাৰ পিছদিনাখনে আমি কিছু মানুহ গোটাই মানুহ মানে ভাবিব নোৱাৰি পৰাগ দাসৰ নাম শুনিলে কেনেকৈ মানুহ আহে গাঁও ভূঁই ভাঙি আহিছে বড়ো কছাৰী যি আছে আমাৰ মানুহবোৰ আছে অসমীয়া বঙালী একো ভেদাভেদ নাই চব আহিছে আমি সেই হোটেলখনৰ সন্মুখলৈ গৈছোঁ। পুলিচ আহিলে পুলিচৰ অসমীয়া পুলিচেই আছিল তেওঁ লাঠি লৈ আহিছে আহি খুচি খুচি যায় উঠ উঠ পৰাগক লগতে যিখিনি মানুহ আছিল আমাক গাত তেনেকৈ হাত দিয়া নাছিল তেতিয়ালৈকে কিন্তু আমাক ডিছপাৰ্চ হ'বলৈ কৈছিলে আঁতৰি যোৱা কৈছিলে তেওঁক উলিয়াই দিয়া তাৰমানে আমি নিদিওঁ বুলি কৈছিলোঁ। তাৰপিছত তেওঁলোক আহিলে আহি পেলাই পৰাগ মানে পৰাগ হাত দুখন ধৰিলে তেওঁ পৰাগ এনেকৈ পৰি গ'ল পৰি যাতে আমি আৰু তেওঁক ভৰিৰ ফালৰ পৰা কঁকালৰ পৰা মানে বিশেষ কঁকালৰ পৰা গুটি আমি টানি ধৰিলোঁ টানি ধৰি পেলাই বহুতো চোঁচৰা চোঁচৰা তেনে লৈ গ'ল গেটৰ মুখলৈ তেতিয়া দেখিলোঁ নাই পৰাগ ইমান কষ্ট পাইছে আমি তেতিয়া এৰি দিলোঁ দি পেলাই আমি আটাইখিনি মানুহকে আমাক আৰু অলপমান কোবালে মোকো পিঠিয়ে চিঠিয়ে কোবালে একদম হেৰা ফালি ফালি যোৱাকৈ অঞ্জলি দৈমাৰী গাৰ কাপোৰ চাপোৰ ফালি পেলালে অসমী গগৈৰ গাৰ কাপোৰ ফালি পেলালে চুলি তুলি টানি পুলিছে এইবোৰ কৰিলে গৈ পেলাই গাড়ীত বহায় তেতিয়াও পৰাগক গাড়ীৰ ভিতৰতো পৰাগক অলপমান অপমান কৰিছিল তেওঁলোকে কিন্তু পৰাগ ইমান সুস্থিৰ মানুহ আছিল তেওঁ মানে এজন নেতা ক'বলৈ গ'লে তেওঁ একোৱেই মাত মতা নাই বোলে আমাক থানা কোৰ্টলৈ লৈ গ'ল কোৰ্টত লৈ গৈ পেলাই ইতিমধ্যে সেই সময়ত হিতেশ্বৰ শইকীয়াদেৱৰ চৰকাৰ আছিলে তেখেতেও দেখিলে যে ইমান স্পণ্টেনিয়াছলি স্বতঃস্ফূৰ্তভাৱে ইমান যেতিয়া মানুহ ওলাই আহিছে এটা বহুত ডাঙৰ কিবা এটা হ'ব এনেকুৱা ভাবি তেওঁ আমাক আটাইকে এৰি দিবলৈ ক'লে।
গোটেই পাঁচ বছৰ তেওঁ বুধবাৰখনৰ সম্পাদকৰ দায়িত্ব গ্ৰহণ কৰিছিলে। সেই সময়খিনিত তেওঁ এটা ফুটা কৰিও বুধবাৰৰ পৰা লোৱাৰ পৰিৱৰ্তে তেওঁৰ পকেটৰ ধনহে বুধবাৰত তেওঁ খৰচ কৰিছিলে। আহি আলফাই আহি পইচা তাত দিছিলে, তেনেকৈ বুধবাৰখন চলাইছিলে, এনেকুৱা ধৰণৰ বহুত অপপ্ৰচাৰ চলাইছিলে। এতিয়া আমি যিবিলাকে তাত থাকোঁ, আমি যিবিলাকে আছিলোঁ, তেতিয়া পৰাগদেউ যেতিয়া মানুহে অপপ্ৰচাৰ চলায়, পৰাগদেউ খুব হাঁহে, হাঁহি কৈ দিয়াচোন মানুহে ক'বলৈ ভাল পাইছে, কওক, খালি নক'বা যে মই অফিচৰ দৰমহাৰ ধনেৰে তোমালোকক দৰমহা দিছোঁ, সেই কথা মানুহক নক'বা। হি ৱান্টেড দ্য পিপল টু হেভ এ চে ইন দ্য এক্সট্ৰেকশ্যন এণ্ড ডিষ্ট্ৰিবিউচন অফ ৰিচোৰ্চেছ অফ দ্য ৰিজন। His call for self-determination was not reactionary politics, but an academic analysis of the geopolitics, history, and social situation of the state of Assam. Teon adarkhor upor je kono bisleshan koribole gole eta kotha pahorile nosolibo je poragor jibon to matro 35 bosori eta jibon asil ene kom khomoyor porikhimar bhitorot thakiu poragdase totthyo ho অসমৰ মানৱ অধিকাৰ উলংঘনৰ ঘটনাসমূহ বিশ্বৰ আগত দাঙি ধৰাৰ এটা প্ৰযত্ন কৰিছিল, যিটো অসমৰ স্বৰাজোত্তৰ কালত এক প্ৰথম প্ৰচেষ্টা আছিল। আৰু এই কথাবোৰ লিপিবদ্ধ কৰি যোৱাত তেওঁ সদায় গুৰুত্ব আৰোপ কৰিছিল আৰু মানৱতাৰ হকে যিখন প্ৰতিৰোধ সংগ্ৰাম আছিল সেইখনৰ পৰাগ এজন গুৰি ধৰোঁতা ব্যক্তি আছিল। ৰাষ্ট্ৰযন্ত্ৰৰ অসহিষ্ণুতা, বিপ্লৱী আৰু প্ৰতি বিপ্লৱীৰ যিটো ত্ৰিকোণ, এই ত্ৰিকোণটোত অৱস্থিত প্ৰত্যেকৰে অৱস্থান পৰাগে জল জল পটপটকৈ ৰাইজৰ আগত দাঙি ধৰিছিল। আৰু এই অসহিষ্ণু ৰাষ্ট্ৰযন্ত্ৰ আৰু ইয়াৰ ভেৰনীয়া বাহিনীটোৰ হাততেই শেষলৈ পৰাগে জীৱন আহুতি দিব লগা হৈছিল অত্যন্ত দুখজনকভাৱে। আৰু এই ৰাষ্ট্ৰযন্ত্ৰৰ চৰিত্ৰ এটা লেহেমীয়া, আন্তৰিকতাবিহীন, অদক্ষ তদন্ত প্ৰক্ৰিয়া আৰু প্ৰসিকিউশ্যনৰ নিষ্ক্ৰিয়তা, বিফলতা, এইবোৰৰ বাবে পৰাগৰ হত্যাকাৰী বিচাৰত সাৰি যাবলৈ সক্ষম হৈছিল। পৰাগে যিবোৰ কাম কৰিছিল সেইবোৰ মানুহৰ কাৰণে কৰিছিল, তেওঁৰ নিজৰ কোনো নিজা স্বাৰ্থ নাছিল। আৰু সেই কথা মানুহে ভালকৈ উপলব্ধি কৰিছিল যে আমাৰ এনেকুৱা এটা অৱস্থা হৈছিল, যিটোক আমি লিডাৰশ্বিপ গেপ বুলি কওঁ, সেইটো আমাৰ হৈছিল সেই সময়ত। হোৱাৰ কাৰণে দেখিছিলে, মানুহে ভাবিছিল যে এইজনে কিজনে আমাৰ নেতা হ'ব পাৰিব, আমাক নেতৃত্ব দিব পাৰিব। পৰাগে সেই মানৱ অধিকাৰৰ সম্পৰ্কেহে বেছিকৈ কাম কৰিছিল। য'ত মানৱ অধিকাৰ ভংগ হয় তাত আৰু কোনো তাৰ কোনো বৈষম্য নাথাকে, জাত পাত একো নাথাকে, য'তে অধিকাৰ খৰ্ব হয় তাতে আমি গৈ পেলাই মাত মাতোঁ বা আমি পৰাগলৈ। আৰু পৰাগতকৈ মই বহুত ডাঙৰ, কিন্তু পৰাগৰ কাৰণে মই কিয় আহিছিলোঁ, নিশ্চয় দেখিছিলোঁ যে পৰাগৰ মাজত কিবা এটা আছে যিটোৱে মানুহক টানি আনিব পাৰে। তেনেকৈ আমি বহুত ঠাইত গৈছোঁ, যিবোৰ ঠাইত গৈছোঁ কিছুমান ঠাইত চব ঠাইতে পৰাগ যোৱা নাই, আমি গৈছোঁ পৰাগৰ হৈ। গতিকে একেই ধৰণে তেতিয়া যে পৰাগৰ আহ্বানত আমি গৈছোঁ আৰু সেইটোকে মানুহে মানি লৈছে, মানি লৈ পেলাই কিন্তু ওলাই ওলাই আহিছিল। হয়তো পৰাগ এদিন খুব ডাঙৰ নেতা হ'লহেঁতেন, জাতিটোক বচাবলৈ আৰু চেষ্টা কৰিলেহেঁতেন, সেইকাৰণে চাগে এনেকুৱা এটা ঘটনা এটা হৈ গ'ল, আমি ভাবিব নোৱাৰা ঘটনা। এদিন মই দেখিছোঁ পৰাগে আহি আছে ৰিক্সা এখনত, তেতিয়া মানে একদম অৱস্থাটো খুব বেয়া, নিৰ্বাচন হ'ব অৱস্থাটো খুবেই বেয়া আৰু। তেতিয়া মই চানমাৰীৰ পৰা পৰাগ আহি আছে, সাতদিনৰ হেৰিলে মই মহিমী ফালৰ পৰা গৈ আছোঁ। তেতিয়া মই আহিলে মোৰ এনেকুৱা লাগিছে, ইছ পৰাগৰতো একো অপকাৰ নহয়তো, ৰিক্সাখন যেনেকৈ আহি আছে অকলে অকলে, মানে ছিক্স চেন্সত কেতিয়াবা লাগি যায় যে তেল লাগিছিলে যে পৰাগৰ একো নহয়তো। অফিচ পোৱাৰ পিছতে মই কৈছোঁ, পৰাগ তুমি আৰু নাযাবা দেই, আমি এতিয়া তোমাৰ অথৰিটিক ক'ম যে তুমি আৰু এনেকৈ যাব নালাগে, তুমি এনেকৈ নাযাবা দেই। সি তেওঁ কৈছে মই মৰি যোৱাই ভাল বাইদেউ, আপুনিও যদি এনেকৈ কয়, এনেকৈ কৈছিলে। তাৰমানে কামত একেবাৰে সেই কৈছে, মোৰতো একো নাই বাইদেউ, মোৰতো একোৱেই নাই, মোৰ হাতত পেনটোহে আছে, পেনটোৰেহে লিখি যাওঁ। মই কৈছোঁ তোমাৰ পেনটোতো দহটা অস্ত্ৰতকৈও বেছি শক্তিশালী, গতিকে সেইকাৰণে সেইদিনটো এতিয়াও মনত আছে, কাৰণ মানৱ অধিকাৰ সংগ্ৰাম সমিতিৰ এক বৈঠক তেওঁৰ ঘৰতে অনুষ্ঠিত হৈছিল বামুণী মৈদামত। তাৰপৰা আমি একেলগে আহিছিলোঁ, মই তাত তেওঁক চানমাৰীত নমাই থৈ কাৰ্যালয়লৈ আহিলোঁ। তাৰপিছত কাৰ্যালয়ৰ পৰা এটা সময়ত মই ঘৰলৈ আহিলোঁ, তাৰপিছত তেওঁ সন্তানক স্কুলৰ পৰা আনিবলৈ যাওঁ, তাৰপৰা এটা সময়ত ঘৰত খবৰ আহিল যে পৰাগদেউক গুলিয়াই
কোনোবাই গুলিয়াইছে, আমি দৌৰ মাৰিলোঁ। আৰু সি এক অভূতপূৰ্ব পৰিস্থিতি। অসমৰ ইতিহাসত মানুহে কয় যে এনে দৃশ্য কোনেও দেখা নাই, সেইদিনা কি ধৰণে স্তব্ধ হৈ পৰিছিল সমগ্ৰ অসম। সকলো মানুহ ৰাস্তালৈ ওলাই আহিছিল আৰু তেওঁক যেতিয়া শ্মশানলৈ লৈ যোৱা হৈছিল, সেই দৃশ্যৰ কোনো তুলনা নাই। অসমৰ ইতিহাসত এনে দৃশ্য কেতিয়াও দেখা নাই। It has been 20 years since that fateful day of 17th May 1996. But his soul seems to haunt us with tough answers and even tougher questions. His idea of a composite Assam where all communities are able to cohabit and prosper remains a dream. Times have changed since the tumultuous 90s. The situation then was starkly different from now. One cannot view him through today's lens. Understanding him is coming to grips with the history, politics, and economics of Assam. Understanding Parag Kumar Das is hence understanding Assam. সেইবোৰ অভিযোগৰ হৈ মাত মাতিছিল কাৰণে আজি এইখিনি অৱস্থাত পৰিব লগা হ'ল। আৰু সেই কুৰা জুই বুকুত লৈ মই আজি আহি 84 বছৰ বয়সলৈকে কিবা এটা সুবিচাৰ হ'ব বুলি ৰৈ আছোঁ। কিন্তু কোনোদিনেই সেই সুবিচাৰৰ ফল মই ভোগ কৰিব নাপালোঁ। পৰাগদাসৰ কিতাপসমূহৰ জৰিয়তে আপোনাৰ ধৰক ৰাষ্ট্ৰদ্ৰোহী দিনলিপি, স্বাধীনতা প্ৰস্তাৱী কিতাপসমূহৰ জৰিয়তে চিনি পাওঁ। নিউজ পেপাৰ আৰু টিভিত পাইছিলোঁ। পৰাগদাসৰ নাম প্ৰথম মই শুনিছিলোঁ 2002-2003 চনত। তেওঁৰ পৰা আটাইবিলাক কিতাপেই পঢ়িছোঁ, আটাইখিনি ৰচনালৈ পঢ়িছোঁ। তেখেতে আমাৰ অসমৰ মানুহবোৰক বহুত ইনফ্লুয়েঞ্চ কৰিছিলে বাই হিজ ৰাইটিং। শুনিছোঁ মা দেউতাৰ পৰা, বাট ইমান ডিটেইলছত এনেকৈ একো নাজানো। পৰাগ কুমাৰ দাসে এইটো কাৰণেই মোক ইনফ্লুয়েঞ্চ কৰে, কাৰণ তেওঁৰ সততা, নিষ্ঠা আৰু নিৰ্ভীকতাই সৰুৰ পৰাই আমাক শিকাইছে যে কিবা সৎকাম কৰিবলৈ হ'লে কেতিয়াও পিছমুখী যাব নালাগে। নাই, মই একো নাপোৱা নাছিলোঁ। এয়া ডেফিনেটলি জানিব ট্ৰাই কৰিম সেনেকৈ। এতিয়া ঘৰ গৈ পিনে গুগলত চাৰ্চ কৰি পিনে আই উইল ট্ৰাই টু নো এবাউট ইট। নতুন চামে আচলতে সঁচা অসম প্ৰেম কেনেকুৱা হ'ব লাগে আৰু সপোন এটা দেখাৰ পিছত সপোনটো খেদিবলৈ যি ধৰণৰ বাস্তৱসন্মত পৰিকল্পনা লাগে সেইটোৰ আদৰ্শটো দেখুৱাইছিলে।